Hello students, this is Pranjal Sir, Director of Daswani classes. আজি আমি 2016 কুৱেশ্যন পেপাৰ সলভ কৰিব গৈ আছোঁ 2016ত NEET 2 টাইমছ হৈছিলে ফাৰ্ষ্ট টাইম এবাৰ হ'ল তাৰপিছত আকৌ সেইটো এক্সামৰ পিছত আকৌ ৰি এক্সাম পাতিব লগা হ'ল সেইকাৰণে 2016ত NEET এক্সামছ 2 টাইমছ হোৱাৰ কাৰণে তো আমাৰ এতিয়া NEETত আমি ধৰি লওক প্ৰথম পেপাৰখন যিখন হৈছিলে সেইখন NEET 2016 ফেজ 1 বুলি আমি কনচিডাৰ কৰিছোঁ তো তাৰ আমি এতিয়া কুৱেশ্যনছখিনি আজি চাওঁ আহাচোন তো এটা প্ৰথম কুৱেশ্যনটো চোৱা যে কি বুলি দিছে এই সাইৰেন দিছে দেখা পাইছা এই সাইৰেন emitting a sound of frequency 800 Hz moves away from an observer towards a cliff at a speed of 15 meters per second. Okay, then the frequency of sound that the observer hears in the echo reflected from the cliff is taken the speed of the sound in the air 330 meters per second বুলি কৈছে এতিয়া তুমি কুৱেশ্যনটোত চোৱা এতিয়া কুৱেশ্যনটোত চাবলৈ যাওঁতে তোমাৰ এতিয়া তোমাক কি ক'লে চোৱাচোন দে দ্য চ'ৰ্চ কুৱেশ্যনটো তোমাক কি ক'লে দ্য চ'ৰ্চ বুলি দিছে source of sound is moving away from the stationary observer and towards the cliff হয়নে তো মুভিং এৱে বুলি কৈছে তেনেহ'লে ফ্ৰিকুৱেঞ্চি অফ দ্য এমিটিং চ'ৰ্চ যিটো ফ্ৰিকুৱেঞ্চি অফ দ্য এমিটিং চ'ৰ্চ কিমান 800 হাৰ্টছ তাহলে এই কেছটোত আমাৰ ফ্ৰিকুৱেঞ্চি অফ চাউণ্ড ৰিচিভ বাই দ্য ক্লিফ কিমান আহিব ফৰ্মুলা আমাৰ নিউ চি ইকুৱেল টু নিউ বাই নিউ মাইনাছ নিউ চ'ৰ্চ ইনটু নিউ হয়নে তো তাৰ পৰা আমি যদি ভেলু পুট কৰি দিওঁ ভেলু পুট কৰিলে আমাৰ এইটো আমাৰ ওলাব ঠিক আছে তো এতিয়া তুমি চাবলৈ গ'লে এতিয়া আমাৰ এইটো ফ্ৰিকুৱেঞ্চি অফ চাউণ্ড ৰিচিভহে হ'ল হয়নে নহয় তেনে এতিয়া কথাটো কি হয় দ্য ফ্ৰিকুৱেঞ্চি অফ দ্য চাউণ্ড ৰিচিভ বাই দ্য ক্লিফ যিমান হ'ব সিমানেই সি ৰিফ্লেক্ট কৰিব দেন ফ্ৰিকুৱেঞ্চি ৰিফ্লেক্টেড বাই দ্য ক্লিফ হয়নে তেনেহ'লে দুইটাটো একেই হ'ব একে হোৱাৰ কাৰণে ফ্ৰিকুৱেঞ্চি অফ দ্য ফ্ৰিকুৱেঞ্চি ৰিচিভ বাই দ্য ষ্টেচনাৰী অবজাৰ্ভাৰ ইজ ইকুৱেল টু ৰিফ্লেক্টেড বাই দ্য ক্লিফ ঠিক আছে তো এইটো কুৱেশ্যন বুজি পালা তাৰপিছত আমি গৈ আছোঁ 2 নম্বৰ কুৱেশ্যনটোলৈ চোৱা তাত দিছে যে আউট অফ দ্য ফলোয়িং অপশ্যনছ হুইচ ওৱান কেন বি ইউজ টু প্ৰডিউচ এ প্ৰপাগেটিং ইলেক্ট্ৰমেগনেটিক ৱেভ ঠিক আছে তো প্ৰপাগেটিং ইলেক্ট্ৰমেগনেটিক ৱেভ বুলি কওঁতে ইয়াত তুমি চোৱা এতিয়া এ চাৰ্জ লেছ পাৰ্টিকল তো লেছ পাৰ্টিকল হোৱা মানেতো তাৰ ইলেক্ট্ৰিক ফিল্ড জেনেৰেট নহ'ব তাৰপিছত দেখাছে এন এক্সিলাৰেটিং চাৰ্জে সদায় ৰেডিয়েট ইলেক্ট্ৰমেগনেটিক ৱেভ কৰিব পাৰিব আৰু এ চাৰ্জ মুভিং এট এ কনষ্টেণ্ট ভেলচিটি তো তাৰ কাৰণে তুমি চোৱা এই চাৰ্জ মুভিং উইথ এ কনষ্টেণ্ট ভেলচিটি প্ৰডিউচেছ কনষ্টেণ্ট মেগনেটিক ফিল্ড আৰু এই ষ্টেচনাৰী চাৰ্জে সদায় কি কৰে ক্ৰিয়েট ষ্টেটিক ইলেক্ট্ৰিক ফিল্ড তো আমাক কি লাগে ইলেক্ট্ৰমেগনেটিক ৱেভহে লাগে তো ইলেক্ট্ৰমেগনেটিক ৱেভ আমাক কোনে প্ৰডিউচ কৰিব এন অল্টাৰনেটিং চাৰ্জ ঠিক আছে বুজি পাইছা এইটো ডাউট লগা নাই চাগে তাৰপিছত 3 নম্বৰ কুৱেশ্যনটোলৈ গৈছোঁ 3 নম্বৰ কুৱেশ্যনটো তুমি চোৱা কি দিয়া আছে এন ইণ্ডাক্টৰ দিছে 20 মিলি হেনৰি এ কেপাচিটৰ 50 মাইক্ৰ'ফেৰাড এন ৰেজিষ্টৰ 40 ওম হৈ আছে আৰু কানেক্টেড ইন চিৰিজ এক্ৰছ এ চ'ৰ্চ অফ EMF তোমাক দি দিছে দ্য পাৱাৰ লছ ইন দ্য চাৰ্কিট সুধিছে তো পাৱাৰ লছ ইন দ্য চাৰ্কিট বুলি কওঁতে তোমাৰ পাৱাৰ লছৰ ফৰ্মুলা কি হয় VI cos of phi V হৈ আছে RMS ভল্টেজ I হৈ আছে RMS কাৰেণ্ট phi হৈ আছে পাৱাৰ ফেক্টৰ তেনেহ'লে ইম্পিডেঞ্চ অফ দ্য চাৰ্কিট যদি আমি চাবলৈ যাওঁ Z ইকুৱেল ৰুট অফ R স্কোৱাৰ প্লাছ XL মাইনাছ XC হোল স্কোৱাৰ হৈ আছে তাৰ পৰা আমি 65.6 ওম পালোঁ তেনেহ'লে RMS ভেলু অফ ভল্টেজ যদি আমি চাওঁ RMS ভেলু অফ ভল্টেজ V0 বাই ৰুট অভাৰ 2 তাৰপিছত RMS ভেলু অফ কাৰেণ্ট যদি চাওঁ V বাই Z আমি কৰিলোঁ অলৰেডি RMS ভল্টেজ বাই Z হ'ব তো RMS ভল্টেজ উলিয়াই থোৱা আছে আৰু পাৱাৰ ফেক্টৰ R বাই Z হ'ব তো সেইখিনি ভেলু গৈ যদি আমি পাৱাৰ লছ ইন দ্য চাৰ্কিটৰ ইয়াত বহালোঁ মানে এইটো ফৰ্মুলাত বহালোঁ ন তেনেহ'লে VI cos of phi যদি ভেলু বহালোঁ তেতিয়া আমি এইটো আনচাৰ পালোঁ ঠিক আছে বুজি পাইছোঁ এইটো ডাউট লগা নাই চাগে তাৰ পিছৰ কুৱেশ্যনটোত গৈ আছোঁ তোমাৰ So, I take it is a coefficient of linear expansion of
of brass and steel rod are alpha and alpha 2. Length of brass and steel rods are L1 and L2 respectively. If L2 minus L1 is maintained same at all temperatures, which one of the following relations hold good? So which of the following relation hold good? তো এতিয়া hold good বুলি কওঁতে তুমি এতিয়া চোৱা কুৱেশ্যনটোৰ এতিয়া আমাক coefficient of brass, ঠিক আছে, coefficient of brass of linear expansion, brass and steel আমি alpha and alpha ধৰি ল'লোঁ. তেনে length of brass rod at temperature T equal to L1 LOB 1 plus alpha 1 T. Similarly, steel rod at temperature T L2 equal to হ'ব. তো L2 minus L1 যদি আমি কৰিব যাওঁ, তো L2 পৰা L1 মাইনাছ কৰিলোঁ, তেতিয়া আমাৰ লাষ্টত গৈ পেলাই এক্সপ্ৰেশ্যন থাকিবগৈ এইটো হৈছে. তো এতিয়া কথাটো কি হয় যে since the difference in length remains the same in all temperature, গতিকে টেম্পাৰেচাৰ যেতিয়া কম আছিলে তেতিয়াও সিহঁতৰ মাজৰ ডিফাৰেঞ্চটো ছেমেই থাকিব. ধৰি লোৱা 5 চেণ্টিমিটাৰ আছিলে, টেম্পাৰেচাৰ বাঢ়ি পেলাই গৈ 7 চেণ্টিমিটাৰ হ'ল, আৰু আনডাল ছাপ'জ তোমাৰ 7 চেণ্টিমিটাৰ আছিলে, টেম্পাৰেচাৰ বাঢ়ি পেলাই গৈ 9 চেণ্টিমিটাৰ হ'ল. তো ইনিচিয়েলি 7 minus 5 আৰু ফাইনেলি 9 minus 7, তো গেপটো ছেমেই থাকিব. তো সেইকাৰণে এইটো L2 minus L1 equal to LOS minus LOB. তো তাৰ পৰা আমি যদি ভেলু পুট কৰোঁ, ঠিক আছে, ডিফাৰেঞ্চটো পুট কৰিলোঁ, পুট কৰোঁতে আমি গৈ পেলাই alpha 1 L1 equal to alpha 2 L2 আমি এক্সপ্ৰেশ্যন পালোগৈ, ঠিক আছে. তো এইটোৱে আমাৰ হৈ গ'ল এই কুৱেশ্যনটোৰ চলিউশ্যন. তাৰপিছত নেক্সট কুৱেশ্যনটো আছে 5 নম্বৰ কুৱেশ্যনটো তুমি চোৱা. তোমাক দি থৈছে at what height from the surface of earth the gravitational potential and the value of G are minus 5.4 into 10 to the power 7 joule per kg and 60 into 10 to 60 meter per second square respectively. Radius of the earth is 640 kilometer দি দিছে. তো এটা কথাটো কি হ'ল যে ইয়াক সলভ কৰিবলৈ যাওঁতে গ্ৰেভিটেশ্যনেল পটেনচিয়েল ইয়াতে হাইট এইচ আমি জানো, চোৱা, ঠিক আছে, মাইনাছ GM by R plus H. এক্সিলাৰেশ্যন ডিউ টু গ্ৰেভিটি ইয়াতে হাইট এইচ আমি পাই থৈছোঁ, GM by R plus H হোল স্কোৱাৰ, ঠিক আছে. তেনেহ'লে টেকেন দ্য ৰেচিঅ' অফ দ্য এবভ এক্সপ্ৰেশ্যনটো দুইটাৰ ৰেচিঅ' লৈ ল'লে হ'ল VG by G. এইখিনি কাটাকুটি কৰি লৈ পেলাই আমি R plus H পাম, ঠিক আছে. মেগনিটিউড লৈছোঁ আৰু তো R plus H পালোঁ. তাৰপৰা H equal to VG by G মাইনাছ R, সেইমতে ভেলু পুট কৰিলোঁ 2600 কিলোমিটাৰ, ঠিক আছে. তাৰপিছত নেক্সট কুৱেশ্যনটোত গৈ আছোঁ. A piece of ice falls from a height h so that it melts completely. Only 1/4 of the heat energy produced is absorbed by the ice, and all the energy lost in fall is converted into heat. The value of H is বুলি কওঁতে latent heat of ice দি দিয়া আছে. তেনেহ'লে energy lost by ice block as it falls to ground. MGH. আছে. Given that all this energy is converted into heat, by question দিছে only 1/4 of the heat produces absorbed by ice and all other energy lost in fall. গতিকে এনাৰ্জি কনভাৰ্টেড ইনটু হিট আৰু 1/4 ইজ এবজৰ্ব বাই দ্য আইচ ব্লক. তেনেহ'লে দিছ এনাৰ্জি, যিখিনি এনাৰ্জি আছিলে আইচ ব্লকটোত ml, আৰু ml ইজ ইকুৱেল টু কিমান হ'ব, সেই টোটেল এনাৰ্জিৰ 1/4 হ'ব. তো 1/4 mgh ইকুৱেল টু ml, তাৰপৰা h ইকুৱেল টু আমাৰ ওলাই যাব, ঠিক আছে, বুজি পাইছা এইটো. তাৰপিছত নেক্সট তুমি চোৱা কুৱেশ্যনটো. In a diffraction pattern due to single slit of width A, the first minimum is observed at an angle of 30 degrees. When light of wavelength 5000 angstrom is incident on the slit, the first secondary maximum is observed at an angle of the first secondary maximum, ঠিক আছে. Then condition for minimum in single slit diffraction is a sin theta,
ঠিক আছে, is equal to m lambda formula. From the m lambda formula, a sin 30 degree is given by question is 30 degree given আছে, angle of minimum দিয়া আছে, first minimum angle of 30 degree দিয়া আছে। তো यहाँ पे lambda কিমান আহি যাব, a equal to twice lambda, ঠিক আছে। তেনেহ'লে condition for first secondary maximum a sin alpha equal to m plus half lambda वो भी formula ही है। তো twice lambda sin alpha equal to 3/2 lambda, তো alpha equal to কিমান পাই আছো, sin inverse 3/4, ঠিক আছে, বুজি পাইছা। তাৰপিছত নেক্সট কুৱেশ্যনটো আমি চাই আছো, এই পটেনচিঅমিটাৰ ৱায়াৰ দেখলো, এই পটেনচিঅমিটাৰ ৱায়াৰ is 100 centimeter long and a constant potential difference is maintained across it. Two cells are connected in series, first to support each other and then to oppose each other. The balance point are obtained at 50 centimeter and 10 centimeter from the positive end of the wire in two cases. The ratio of EMF is, the ratio of निकालना है, ठीक है। तो ये আমি রেশিও উলিয়াব গৈছো, পটেনচিওমিটাৰ 100 সেন্টিমিটাৰ কৈ দিছে, কনস্টেন্ট পটেনচিয়েল ডিফারেন্স মেইনটেইন এক্ৰছ ইট বুলি কৈছে। Two cells are connected in series, first to support each other and then to oppose each other, মানে support each other মানে series and next to আছে তোমাৰ parallel। তেনেহ'লে ইয়াক যদি আমি সলভ কৰিবলৈ যাওঁ, এফালে চোৱা, the potential difference across the given length is proportional to balance length, ঠিক আছে। তো supporting each other E1 plus E2 is equal to KL1, suppose K into 50, and opposing each other মানে E1 minus E2 KL2, K10 দি দিছে হেমত বেলেঞ্চ। তো তাৰ পৰা দুইটা ৰেচিঅ' ল'লে হৈ গ'ল আৰু E1 by E2 equal to 3/2 ওলাই যাব, ঠিক আছে, বুজি পাইছা। তাৰ পিছৰ কুৱেশ্যনটোত গৈ আছো, এই পাৰ্টিকল, পিছৰ কুৱেশ্যনটোত গৈ আছো, এই পাৰ্টিকল of mass m, mass 10 gram, move along a circle of radius 6.4 centimeter with a constant tangential acceleration. What is the magnitude of this acceleration if the kinetic energy of the particle becomes equal to 8 into 10 to the power minus 4 joule by the end of the second revolution after beginning of the motion, ঠিক আছে। তো এতিয়া এই কুৱেশ্যনটো কৰিবলৈ যাওঁতে তোমালোকে চোৱাচোন, তো এতিয়া এই কুৱেশ্যনটো কৰিবলৈ যাওঁতে চোৱা তুমি যে কি আছে, তোমাৰ এপ্লাইং, তোমাক এই পাৰ্টিকুল অফ মাছ 10 গ্ৰাম দিছে ন। তো এতিয়া 10 গ্ৰাম দিয়াৰ লগে লগে এপ্লাই ৱৰ্ক এনাৰ্জি থিওৰেম যদি মই ইউজ কৰোঁ, ৱৰ্ক ডান ইকুৱেল টু চেঞ্জ ইন কাইনেটিক এনাৰ্জি, ঠিক আছে। তেনে ৱৰ্ক ডাউন বাই চেণ্ট্ৰিপিটেল ফ'ৰ্চ ইজ 0 হৈ আছে, যদি 0 হৈ আছে তেনেহ'লে ৱৰ্ক ডাউন বাই টেঞ্জেনচিয়েল ফ'ৰ্চ বুলি কওঁ, ৱৰ্ক ডাউন ইকুৱেল টু ফ'ৰ্চ ইনটু টুৱাইচ ইনটু টেঞ্জেনচিয়েল ফ'ৰ্চৰ ফৰ্মুলা ইউজ কৰি দিলোঁ, ঠিক আছে, এম এ ইনটু 4πr। তো ভেলু পুট কৰোঁতে তো তোমাৰ চেণ্ট্ৰিপিটেল ফ'ৰ্চ প্লাছ টেঞ্জেনচিয়েল ফ'ৰ্চ, ঠিক আছে, সেইখিনি কৰোঁতে আমাৰ ইয়াৰ পৰা এক্সিলাৰেশ্যন অফ টেঞ্জেনচিয়েল ওলাই যাবগৈ 0.1 মিটাৰ পাৰ ছেকেণ্ড, ঠিক আছে, ধুনীয়াকৈ চাগে বুজি পাইছা। তাৰ পিছৰ কুৱেশ্যনটোত যোৱা, পিছৰ কুৱেশ্যনত কি আছে তোমাৰ, an air column close at one end and open at other resonance with a tuning fork when the smallest length of the column is 50 centimeter. The next larger length of the column resonating with the same tuning fork is, কথাটো কি হৈ আছে, the smallest length of smallest length of the air column corresponding to first harmonic. তো ফার্স্ট হারমোনিক means lambda by 4 50 centimeter by given আছে, and third harmonic frequency 3 lambda by 4, তো 3 lambda by 4 means 3 into 50 হৈ আছে 150 centimeter হৈ আছে। তো lambda by 4 তাক 3 দি মাল্টিপ্লাই কৰি দিলে হৈ গ'ল, তো আমাৰ ওলাই যাব। তাৰপিছত নেক্সট কুৱেশ্যন কি আছে চোৱা, to get output 1 for the following circuit the correct choices for the input are, তো তোমাক এইটো গিভেন দি দিছে, ইয়াৰ কাৰণে কোনকেইটা মানে কোনকেইটা হ'লে আউটপুটটো আমি এ বি আৰু চি কি হ'লে আমি আউটপুটটো কি পাম, 1 পাম, ঠিক আছে।
সেইমতে তুমি আউটপুটটো 1 কনচিডাৰ কৰিলে ইয়াত যদি 1 কনচিডাৰ কৰা ইয়াতো 1 হ'ব লাগিব ইয়াত যদি 1 পাব লাগে ইয়াত 0 1 বা 1 1 ঠিক আছে 0 1 বা 1 1 সেইমতে আমি পাব লাগিব সেইমতে পালেই হৈ গ'ল তো সেইমতে তোমাৰ কিমান হ'বগে চাবলৈ গ'লে 1 0 1 হৈ যাব তো সেইটো ইয়াত 0 ধৰি লওঁ ইয়াত 1 হ'ল ইয়াত 0 ইয়াত 1 দেন ইয়াত কিমান 1 হ'ব সেইমতে ইয়াত 1 তো 1 1 মিলি ইয়াত কিমান হ'ব 1 হ'বগে ঠিক আছে সেইটোৱে আৰু ধুনীয়াকৈ বুজি পাবা ডাউট নাই চাগে তাৰপিছত চোৱা নেক্সট কুৱেশ্যনটো চোৱা এতিয়া তাৰপিছত কি আছে এই গেছ ইজ তোমাৰ এনেকুৱা এটা কুৱেশ্যন থাকেই প্ৰতি বছৰে এই গেছ ইজ compressed isothermally to half of its initial volume. The same gas is compressed separately through an adiabatic process until its volume is again reduced to half. Okay. So a gas is compressed isothermally to half of initial volume. The same gas is compressed separately through an adiabatic process until its volume is again reduced to half. Okay. তো কোনটো অপশ্যন হ'ব সুধিছে আৰু the compressing gas isothermally and adiabatically will require same amount. The amount of work depends on automatically of the gas. Compressing the gas is isothermally will require more work, and compressing the gas in adiabatic process require more work. That's it. And তুমি চোৱা ইয়াত যদি চাবলৈ যোৱা the volume of the gas is reduced to half of its initial value. ঠিক আছে তো area PV graph and volume axis gives work done. Then as isothermal curve includes more area, work done in isothermal process is more. ঠিক আছে তো isothermal process is more. তো আমাৰ অপশ্যন কোনটো হ'ব 3 টো হ'বগে তো নেক্সট আমি গৈ আছো এতিয়া ইয়াৰ পিছৰ কুৱেশ্যনটোত গৈ আছো ইয়াৰ পিছৰ কুৱেশ্যন তুমি চোৱা তোমাক কি দিছে the maximum intensity in young double slit experiment is L naught. Distance between the slit is 5 lambda, where lambda is the wavelength of light used. What will be the intensity in front of one of the slits on the screen placed at the distance of d equal to 10d? হৈছে তো এটা চাবলৈ গ'লে the path difference between two rays del x equal to d sin theta ঠিক আছে তো এইটো ফৰ্মুলাটো পুৰা d sin তো d sin ইফালে del x বুলি কওঁতে আমি d tan theta equal to dy by d আমি ইউজ কৰিলোঁ তো সেইখিনিৰ পৰা আমি lambda by 4 পালোঁ তো phase difference between two rays del phi equal to del x by lambda into twice pi আমি পুট কৰিলোঁ then resultant intensity I equal to I1 plus I2 2 root over I1 I2 cos of phi মতে I not equal to মতে ভ্যালু পুট কৰিলোঁ I not by 4 the intensity in front of one of the slit IR equal to মতে আমাৰ I not by 2 আমি পাই গ'লোঁ ঠিক আছে বুজি পাইছা চাগে এইকনলৈকে কৰি চালে বুজিবা তাৰপিছত নেক্সট গৈ আছো তোমাৰ এইটো ফৰ্মুলা laws of motion of questions আছে banking of root a car is negotiating a curved root of capital R. The road is banked at an angle of theta. The coefficient of friction between the tire and the rod is mu s. The maximum safe velocity on the road is. So it is sabole gole for equilibrium in vertical direction n cos theta equal to f sin theta plus mg. So centripetal force for circular path mv square by r equal to f cos theta plus n sin theta. So taking the ratio of v square by rg equal to f cos theta plus n sin theta by n cos theta minus f sin theta. তো ইয়াৰ পৰা আমি v স্কোয়াৰ আমাৰ এক্সপ্ৰেশ্যন আহিব তাৰ পৰা v আমাৰ এইটো ওলাই যাব হৈছে এইটো তোমাৰ ডাইৰেক্ট ফৰ্মুলাটোৱে হৈ গ'ল আৰু একচুৱেলি খালি ইয়াত চেভ ভেলোচিটি উলিয়াব দিছে একে আৰু আমি তাত তোমাৰ সেই ভেলোচিটি নহ'লে ৰেডিয়াছ উলিয়াওঁ হৈছে বুজি পাবা তাৰপিছত নেক্সট an electron of mass m and a photon have same energy E.
the ratio of de Broglie wavelength associated with them. তো এতিয়া energy of electron equal to energy of proton equal to E ধৰিলো de Broglie wavelength of electron h by p to the h by root over twice me and de Broglie wavelength for photon lambda p equal to h by p হৈছে h c by e তো তাৰ পৰা দুইটাৰ যদি ৰেচিঅ' ল'লে তোমাৰ গৈ পেলাই এইটো 1/c equal to e root over e by twice m পামগে এইটো এক্সপ্ৰেছন হ'ব বুজি পাইছোঁ তাৰপিছত নেক্সট গৈ আছোঁ তাত দিছে তোমাৰ a black body is at temperature 5760 Kelvin. The energy of radiation emitted by the body at wavelength 250 nanometer is U1. At wavelength 500 nanometer is U2. That at 1000 nanometer is U3. Winds constant B equal to 2.88 into 10 to the power 6 nanometer Kelvin. Which of the following is correct? কোনটো শুদ্ধ হ'ব সুধিছে আৰু ঠিক আছে তো টেম্পাৰেচাৰ অফ দ্য ব্লেক বডি তোমাক দি দিছে উইন্স ডিসপ্লেসমেন্ট ল মতে ল্যামডা এম টি ইকুয়াল টু বি ল্যামডা ইকুয়াল টু বি বাই টি ঠিক আছে ইয়াৰ পৰা তুমি ইয়াৰ পৰা ল্যামডা উলিয়াই ল'লা তেনেহ'লে তোমাৰ চাবলৈ গ'লে 500 নেনোমিটাৰত তুমি কেৰেস্পন্ডটো কি পাইছা ম্যাক্সিমাম ইন্টেন্সিটি পাইছা যদি ম্যাক্সিমাম ইন্টেন্সিটি পাইছা 500 নেনোমিটাৰত তেনেহ'লে 500 নেনোমিটাৰত যদি তুমি ম্যাক্সিমাম ইন্টেন্সিটি পাইছা তেনেহ'লে এনাৰ্জি ম্যাক্সিমাম হ'ব তোমাৰ 5760 কেলভিন আৰু ওয়েভলেংথ 200 নেনোমিটাৰ U1 আৰু 500 নেনোমিটাৰ U2 এটা 1000 নেনোমিটাৰ U3 তো তোমাক এতিয়া 500 নেনোমিটাৰত এনাৰ্জিটো বেছি পাবা 500 নেনোমিটাৰত যিমান পাবা 250 তাতকৈ কম পাবা গতিকে তাৰ পৰা তোমাৰ এইটো চোৱাচোন এইটো U2 তো ইয়াত কিমান আছে 500 নেনোমিটাৰ U2 আছে এণ্ড 250 নেনোমিটাৰত কি আছে U1 আছে গতিকে আমাৰ কি হ'বগে U2 greater than U1 হৈছে তাৰপিছত গৈ আছোঁ আমি given the value of Rydberg constant is 10 to the power 7 per meter the wave number of the last line of the Balmer series is hydrogen spectrum okay hydrogen spectrum the wave number of the last line of the Balmer series last line hodise so wave number of spectral lines equal to 1 by lambda equal to r over nf square root over ni square so therefore for last line of Balmer series nf equal to 2 ni equal to alpha yes তেনেহ'লে 1 by lambda equal to 10 to the power 7 1 by 4 minus 1 by infinity value put কৰি দিলোঁ ঠিক আছে বালমাৰৰ কাৰণে 2 হ'ব আৰু লাষ্ট লাইনটো সদায় ইনফিনিটি পাই আহিব সেইমতে গৈ পেলাই আমি তাৰ পৰা ৱেভ নাম্বাৰ বুলি কওঁতে আমি ৱেভ নাম্বাৰ মানে 1 by lambda আৰু ৱেভ লেংথ বুলি ক'লে lambda গতিকে আমি ৱেভ নাম্বাৰ 1 by lambda আমাৰ ওলাই যাব হৈছে তাৰপিছত নেক্সট কুৱেশ্যনটোত গৈ আছোঁ তোমাৰ in NPN transistor is connected in common emitter configuration in a given amplifier. A load resistance of 800 ohm is connected in the collector circuit and the voltage drop across it is 0.8 volt. If the current amplification factor is 0.96 and the input resistance of the circuit is 192 ohm, the voltage gain and the power gain of the amplifier will be the কথাটো কি হৈ আছে common emitter configuration input base terminal by output collector terminal common emitter হ'ল ন গতিকে current amplification factor beta equal to IC by IB 0.96 and voltage gain amplifier equal to VB equal to RC by RB 0.96 হৈছে তাহলে power gain of the amplifier equal to power gain বুলি ক'লে collector power by base power হ'ব তো সেইটো কাৰণে আমি কি পামগে VG voltage gain into আমাৰ power gain আহি যাব amplifier current gain আহি যাব দুইটা মাল্টিপ্লাই কৰিলে আমাৰ 3.84 পাই যাম এইটো তুমি যদি চোৱা ইয়াতে ডাইৰেক্টলি কৈ থোৱা আছে কাৰণে আছে এটা পাৱাৰ বুলি কওঁতে পাৱাৰ ফৰ্মুলা ইউজ কৰা তুমি ইউজ কৰিলে তোমাৰ এইটো হৈ যাব তাৰপিছৰটো চোৱা তুমি নেক্সট কুৱেশ্যনত কি আছে two non-mixing liquid ঠিক আছে two non-mixing liquid দি থৈছে of density rho and np are put in a container the height of each liquid is h a solid cylinder of length l and density d is put in this container the cylinder float with its axis vertical and length pl
হৈ আছে আৰু য'ত P কি হৈ আছে less than 1 in the denser liquid the liquid D is equal to এতিয়া লিকুইড D উলিয়াবলৈ যাওঁতে তুমি চোৱা তোমাৰ কি হৈ আছে কোৱেশ্যনটো তোমাৰ এতিয়া তুমি এইফালে চোৱা weight of the cylinder equal to mg equal to l বুলি কওঁতে আমি এই জেগাত আমি l বুলি ধৰিছোঁ আৰু a dg হৈ আছে তো আপাৰ থ্ৰাষ্ট যদি আমি চাওঁ আপাৰ থ্ৰাষ্ট অফ দ্য বটম আমাৰ কিমান হ'বগৈ pl into a n rho g হৈ আছে এণ্ড আপাৰ থ্ৰাষ্ট মানে বায়ন্ট অফ দ্য আপাৰ লিকুইড তাৰ পৰা আমি l minus pl কনচিডাৰ কৰিলোঁ a rho g হ'ল এতিয়া টোটেল আপাৰ থ্ৰাষ্ট যদি আমি কনচিডাৰ কৰোঁ দুটা প্লাছ কৰি দিলোঁ ঠিক আছে কাৰণ বটম অফ দ্য লিকুইড এণ্ড আপাৰ অফ দ্য লিকুইড দুটা ছেকশ্যনত আছে ঠিক আছে ইয়াত তোমাৰ ৰ' দিয়া আছে ইয়াত তোমাৰ এন ৰ' দিয়া আছে তো টোটেলটো আমি কনচিডাৰ কৰিলোঁ তো ফৰ ইকুইলিব্ৰিয়াম ডাউনৱাৰ্ড ইকুৱেল টু আপৱাৰ্ড তো ডাউনৱাৰ্ড বুলি কওঁতে আমি এইটো পাইছোঁ প্লাছ আপৱাৰ্ড তাৰ পৰা আমাৰ ডিটো ওলাই যাব ঠিক আছে বুজি পাইছোঁ এইটো তাৰ পিছৰ কুৱেশ্যনটোত চোৱা ইফ দ্য ভেলচিটি অফ পাৰ্টিকল দি দিছে 20 নম্বৰ কুৱেশ্যন at plus bt স্কোৱাৰ দি দিছে where a and b are constant দিছে then distance traveled by it between 1 second and 2 second is consider কৰোঁতে 1 second and 2 second is তুমি এফালে চোৱা তোমাক দি থৈছে ভেলচিটি অফ দ্য পাৰ্টিকল ইজ ইমান distance traveled by the particle দি থোৱা আছে then applying integration on both side দুইটাৰে যদি ইণ্টিগ্ৰেশ্যন কৰোঁ আমি পাই যাম এইটো ঠিক আছে দেন আপাৰ লিমিট তোমাৰ তুমি ইণ্টিগ্ৰেশ্যন কৰাৰ পিছত তুমি ভেলু বহালা তেতিয়া 2 বহাবা 2 বহালে এইটো পাবা 1 বহালে এইটো পাবা ঠিক আছে তো তেনেহ'লে আপাৰ লিমিট মাইনাছ লোৱাৰ লিমিট ঠিক আছে তোমাৰ এইটো গৈ পেলাই এইটো ওলাবগৈ 3/2a প্লাছ 7/3b হৈছে তাৰপিছত নেক্সট তোমাৰ an astronomical telescope has objective and eyepiece of focal length 40 cm and 4 cm respectively. To view an object 200 cm away from the objective, the lenses must be separated by to uliabole jaote focal length of the objective lens tumar 40 cm and focal length of the eyepiece 4 cm. Distance between the object is minus 200 cm. Separation between the lenses equal to tube length equal to v naught plus fc. The lens formula of the objective lens is 1 by v naught minus 1 by v naught equal to 1 by f naught. Tarpor amar 50 cm ulol. Then the separation between the lenses দুইটা আমি প্লাস কৰি দিলোঁ 54 cm ওলাই যাব ঠিক আছে এইকলৈকে ডাউট নাই চাগে তাৰপিছত তোমাৰ নেক্সট কুৱেশ্যনটো চোৱা the ratio of escape velocity at earth to escape velocity at planet whose radius and mean density are twice as that of the earth then escape velocity of a planet v equal to root over twice gm by r ঠিক আছে গতিকে root over twice g m ৰ ভেলু পুট কৰিলোঁ by r আমাৰ ওলাই যাব এইটো ঠিক আছে তাৰপিছত ৰেচিঅ' অফ এস্কেপ ভেলচিটিজ ভি বাই ভি পি হৈ আছে তেনেহ'লে আৰ ই বাই আৰ পি তো ইয়াৰ পৰা ভেলু পুট কৰিলোঁ 1/2 root over 2 আমাৰ কি ওলাই যাবগৈ এস্কেপ ভেলচিটিজ ওলাই যাবগৈ ইয়াৰ পৰা এস্কেপ ভেলচিটিজ কি ওলাই যাব হৈছে তাৰপিছত নেক্সট তুমি চোৱা a long straight wire of radius a carries a steady current I. The current is uniformly distributed over its cross section. The ratio of the magnetic field B and B at radial distance a by 2 and twice a. B dash হয় আৰু দুটা তোমাৰ B1 বুলি কনচিডাৰ কৰিব পাৰোঁ axis of the wire is এতিয়া কথাটো কি হৈছে the current density of uniformly distributed আমি I by A হৈ আছে pi a square তাৰ পৰা আমি I equal L by 4 পালোঁ তো এম্পিয়াৰ চাৰ্কিউটেৰ ল যদি আমি ইউজ কৰোঁ ইণ্টিগ্ৰেশ্যন বি ডট ডি এল ইকুৱেল মিউ নট আই হৈ আছে মিউ নট আই তাৰ পৰা যদি আমি ফ্ৰম ইনাৰ পাৰ্ট অফ দ্য ৱায়াৰ চাওঁ B1 equal to twice by a by 2 তাহলে মিউ নট আই by 4 তাহলে 4 আউটসাইড দ্য কণ্ডাক্টৰ ইজ আমাৰ B2 equal to twice a মিউ নট আই then the ratio of magnetic field B1 by B2 equal to 1/4 ঠিক আছে আমি এইটো
ওলাই যাব ম্যাগনেটিক ফিল্ড ডাউট নাই তাৰপিছত নেক্সট কুৱেশ্যনটো চোৱা তাত কি থৈছে a capacitor of 2 microfarad is charged as shown in the diagram when the switch S is turned to position 2 the percentage of its stored energy dissipated is হৈছে তো এই কুৱেশ্যন আমি সলভ কৰিব যেতিয়া যাম পাৰ্চেন্টেজ সুধিছে আমাক তাৰ কাৰণে তুমি চোৱা এতিয়া হা কুৱেশ্যনটো চোৱা the energy stored in the first capacitor আমাক দি দিয়া হৈছে চোৱাচোন अब c v square put koila 10 to the power minus 6 v square then total charge on the first capacitor qi equal to cv 2 to 10 to the power minus 6 into v twice v into 10 to the power minus 6 I say when the switch is thrown into position 2 the two capacitors attain common potential okay then v common equal to total charges by total capacitance এইমতে ভ্যালু বহালো v/5 ভোল্ট পালো হৈছে তাৰপিছত আমি এটা এনাৰ্জি ষ্ট'ৰড ইন দা বোথ কেপাচিটৰ যদি উলিয়াব যাওঁ তো আমাৰ বোথ কেপাচিটৰৰ কাৰণে আমি অলৰেডি তো কমন পটেনচিয়েল লাগিব এণ্ড হাফ অফ চি ভি স্কোৱাৰ ভিটোতো আমি কমন পালোঁ আৰু চিৰ ভেলুটো আমাৰ মানে দুইটা কেপাচিটৰ প্লাছ কৰিলোঁ প্লাছ আমি টোটেল কেপাচিটেঞ্চ ল'লে আমাৰ কিমান ওলাবগৈ সেইটো ভেলু ভি স্কোৱাৰ বাই 5 এইটো 10 to the minus 6 আনসার ওলাই যাব তারপর আমি যদি পার্সেন্টেজ লস অফ এনার্জি চাওঁ ফাইনাল মাইনাস ইনিশিয়াল বাই ইনিশিয়াল ইনটু 100 তারপর আমার 80% ওলাব আনসার ঠিক আছে 80% ওলাই যাব তাৰপিছত when a metallic surface is illuminated with radiation of wavelength lambda the stopping potential is V. If the same surface is illuminated with radiation of wavelength twice lambda the stopping potential is V by 4. The threshold wavelength for the metallic surface is Einstein photoelectric equation যদি আমি ইউজ কৰিলে E equal to phi naught plus EV এই জায়গাত AC by lambda পুট কৰিলোঁ phi naught plus EV তো সেইমতে আমি ইকুৱেশ্যনটো তুমি চালে তুমি পাই যাবা ঠিক আছে তাৰপিছত ইকুৱেশ্যন যদি তুমি সলভ কৰা AC by lambda যদি কমন লোৱা C by lambda কমন লোৱা 1 by মানে 1 minus 1 by half equal to EV 1 minus 1 by 4 এই ষ্টেপবিলাক মানে চাই যাওঁতে বুজি যাব লাগিব যে ফাইনটৰ ভেলুটো পুট কৰি দিলোঁ ফাইনটৰ ভেলুটো পুট কৰি পেলাই ইফালে এতিয়া লৈ গ'লোঁ তো লৈ যাওঁতে তোমাৰ AC by twice lambda ইফালে AC by lambda তো হ'ল তাৰপৰা আমাৰ EV ইকুৱেল টু এক্সপ্ৰেশ্যন আহিল তো এই EV ভেলুটো গৈ পেলাই আমি যিটো ফাৰ্ষ্ট ইকুৱেশ্যন আছিলে এইটো ফাৰ্ষ্ট ইকুৱেশ্যন তাত পুট কৰি দিলোঁ আমি পুট কৰি ফাইনেল ইকুৱেল টু এইটো পালোঁ তাৰপৰা ল্যামডা ইকুৱেল টু আমাৰ 3 ল্যামডা ওলাব ঠিক আছে তেনেকৈ বুজি পাইছোঁ ডাউট নাই তাৰপিছৰ কুৱেশ্যনটো গৈ আছোঁ if the magnitude of sum of two vectors is equal to the magnitude of difference of two vectors the angle between these vectors that our magnitude of sum of the vectors equal to magnitude of difference in vectors a plus b equal to a minus b তারপরে a square plus b square twice ab cos theta যেহেতু কৰিলোঁ তাৰপৰা থিটা ইকুৱেল আমাৰ কিমান ওলাব 90 ডিগ্ৰী ধুনীয়াকৈ ওলাই যাব ঠিক আছে চোৱাচোন বুজি পাবা তাৰপিছত নেক্সট কুৱেশ্যনটো দিয়া আছে a body of mass 1 kg begins to move under the action of a time dependent force expression দিছে where I cap and J cap are unit vectors along x and y axis what power is developed by the force at time t তো এতিয়া so acceleration of the particle a f by m আছে তো velocity time or against acceleration যদি উলিয়াব চাওঁ তো আমাৰ এইটো এক্সপ্ৰেশ্যন আহিব তাৰপৰা আমাৰ সেইটো acceleration then dv by dt equal to twice the I cap plus 3t j cap হৈ আছে then integration যদি কৰি দিওঁ both side with respect to time যদি integration কৰি দিওঁ then integration dv equal to আমাৰ v equal to এইটো এক্সপ্ৰেশ্যন আহিব তো তাৰপৰা আমাৰ পাৱাৰৰ ফৰ্মুলা কি force into velocity f dot v dot product of force and velocity দুটা dot product কৰি দিলোঁ 3 twice t cube plus 3 t to the power 5 আমাৰ ওলাই যাব হৈছে তো ষ্টেপখিনি নিজে চাবা নিজে কৰিবাচোন বাৰু একোই নহয় ডট প্ৰডাক্ট চকুৰে চালি ওলাই যায় তোমাৰ চোৱা ইফালে টুৱাইচ টি আছে টি স্কোৱাৰ আছে ইয়াত টুৱাইচ টি কিউব আহিব আৰু ইফালে 3t স্কোৱাৰ প্লাছ 3t কিউব আছে তো 3t টু দি পাৱাৰ 5 আহিব মুখতে ওলাই যায় এইবিলাক হৈছে তাৰপিছত নেক্সট চোৱা 28 নম্বৰ কুৱেশ্যনটো চোৱা
তোমাক দিয়া আছে the angle of incidence for a ray of light at a reflective surface of a prism is 45 degree. The angle of prism is 60 degree. If the ray suffers minimum deviation through the prism, the angle of minimum deviation and refractive index of the material of the prism respectively are. এতিয়া চোৱা, then since the light ray undergoes minimum deviation I equal to E, then angle of minimum deviation delta m equal to I plus E minus A equal to 45 plus 45 minus 60 equal to 30 degree. Then refractive index of the mu equal to চোৱা mu equal to sin A plus delta m by 2 এইমতে ফৰ্মুলা বহালোঁ, then A জেগাত 60 del m জেগাত 30, ঠিক আছে। সেইমতে বহাই পেলাই আমি sin 45 by sin 30 equal to root over 2 আমি পাই গ'লোঁ, হৈছে। তাৰপিছত নেক্সট আমি গৈ আছোঁ কুৱেশ্যনটো গৈ আছোঁ a particle moves তুমি দেখিছানে পজিশ্যন ভেক্টৰ cos omega t x cap plus sin omega t y cap where omega is a constant. Which of the following is true? Then velocity is perpendicular to r vector and acceleration is directed towards the origin. কোনটো হ'ব সুধিছে আৰু, দেন আহা কৰি চাওঁ। The position vector of the particle দি দিয়া আছে cos omega t x cap plus sin omega t y cap. Then velocity vector of the particle v vector equal to dr by dt and ddt of cos omega t x cap plus sin omega t y cap. ইয়াৰ পৰা velocity equal to minus omega sin omega t x cap plus omega cos হৈছে। তো ইয়াত যদি দুইটা যদি ডট প্ৰডাক্ট কৰি দিয়া যায়, পজিশ্যন এণ্ড ভেলচিটি যদি ভেক্টৰ 0 ইণ্ডিকেটিং ইয়াৰ পাৰ্পেণ্ডিকুলাৰ, যদি ডট প্ৰডাক্ট কৰা যায়, চোৱাচোন এক্সিলাৰেশ্যনটো উলিয়াই চাওঁ। এক্সিলাৰেশ্যনটো উলিয়াই চালে ইয়াৰ পৰা আমি কনফাৰ্মকৈ মাইনাছ ওমেগা স্কোৱাৰ আৰ পাম। দেন ভেলচিটি ইজ পাৰ্পেণ্ডিকুলাৰ টু আৰ ভেক্টৰ, and acceleration is directed towards the origin, and সেই এক্সপ্ৰেশ্যনটো আমাৰ হ'বগে। তাৰপিছত তুমি চোৱা নেক্সট আছে 30 নম্বৰ কুৱেশ্যনটো তুমি চোৱা। 30 নম্বৰ কুৱেশ্যনটো চোৱা, কনচিডাৰ দ্য জাংচন ডায়োড ইজ আইডিয়েল, দ্য ভেলু অফ কাৰেণ্ট ফ্ল'য়িং থ্ৰু এ বি। তো এটা কথাটো কি হৈ আছে, তুমি ইয়াত যদি চোৱা ডায়োড ইজ আইডিয়েল যদি হয়, ইট অফাৰ জিৰ' ৰেজিষ্টেঞ্চ ইন দ্য ফৰৱাৰ্ড বায়াছ। যদি জিৰ' ৰেজিষ্টেঞ্চ ফৰৱাৰ্ড বায়াছ হয়, তেনেহ'লে কাৰেণ্ট ফ্ল'য়িং থ্ৰু দ্য চাৰ্কিট, তো ইফালে ভি এ, ইফালে তুমি চোৱা ভি এ তোমাৰ দি দিছে +4, ইফালে ভি বি দিছে -6, তো +4 -6 আৰু আৰৰ ভেলু তোমাক দিয়া আছে 1000। ইয়াত আৰু আমাৰ টাইপিঙত নাহিল, মিষ্টেক হ'ল, তো 1000 দি দিছে এইটো, ঠিক আছে। তো সেইমতে আমি কিমান পামগৈ, 10⁻² এম্পিয়াৰ আমি পাই যামগৈ, ঠিক আছে। তাৰপিছত আমি গৈ আছোঁ নেক্সট কুৱেশ্যনটো দিছে, টু আইডেণ্টিকেল চাৰ্জ স্পেয়াৰ্ছ suspended from a common point by two massless strings of length L are initially at a distance D, so D very less than L, apart because of their mutual repulsion. The charges begin to leak from both the spheres at a constant rate. As a result, the spheres approaches each other with a velocity v. Then v varies as a function of the distance x between the spheres. হৈছে। তো এতিয়া কথাটো কি হৈ আছে চোৱা, তুমি ইয়াত তুমি চোৱা এতিয়া যে তুমি যদি চাবলৈ যোৱা আণ্ডাৰ ইকুইলিব্ৰিয়াম কণ্ডিশ্যন টি চাইন টি কছ থিটা ইকুৱেল টু এম জি বাই টি চাইন থিটা আমাৰ ওলাই আছে। তো টি চাইন থিটা ইকুৱেল টু আমাৰ কে কিউ স্কোৱাৰ বাই এক্স ওলাব, ঠিক আছে। এইটো দেন দুইটাই কুৱেশ্যন ডিভাইড কৰি দিওঁ, ডিভাইড কৰিলে এটাক যদি আনটোৱে ডিভাইড কৰোঁ, ডিভাইড কৰিলে তোমাৰ টি কেঞ্চেলি গুচি যাব, চাইন থিটা টেন থিটা তাহলে কে কিউ স্কোৱাৰ বাই এম জি এক্স স্কোৱাৰ। তো আমাৰ এইটো এক্সপ্ৰেশ্যন ওলাবগৈ চাইন থিটা ইকুৱেল টু x/2 ইনটু এল, ঠিক আছে। তো এইখিনি তুমি কেলকুলেশ্যন কৰিবা, আৰু কেলকুলেশ্যনখিনি চিম্পল কৰিলেই হ'ল, কেলে কিউ ইকুৱেল টু প্ৰপ'ৰ্চনেলটো x⁻³ তুমি পাবাই। তোমাক এতিয়া ডিফাৰেঞ্চিয়েট উইথ ৰেচপেক্ট টু টাইম লাগে, dq/dt তুমি যদি কৰি দিলা তোমাৰ ইয়াক ডিফাৰেঞ্চিয়েট কৰিলে, এইটো এক্সপ্ৰেশ্যন ডিফাৰেঞ্চিয়েট কৰিলে তোমাৰ 3/2 এইখিনি ওলাব। তাৰ পৰা তুমি ভেলচিটি ইকুৱেল টু গৈ পেলাই x⁻² প্ৰপ'ৰ্চনেল পাবাগৈ,
ঠিক আছে, মানে তোমাক ভেলচিটি সেইটো প্ৰপৰ্চনেল উলিয়াব দিছে, তুমি সেইটো পাই যাবা। ঠিক আছে, তাৰপিছত তুমি চোৱা কি দিয়া আছে, এ স্মল সিগনেল ভল্টেজ VT = V naught sin omega t is applied across an ideal capacitor C। ঠিক আছে, তোমাক এতিয়া অপশ্যন কেইটা সুধিছে আৰু কোনটো কি হ'ব। ঠিক আছে, এতিয়া তুমি চোৱা ভল্টেজ এপ্লাইড টু দ্য কেপাচিটৰ V naught sin omega t, কেপাচিটিভ ৰিয়েক্টেন্স যদি চাবলৈ যোৱা 1/ωc, এণ্ড চাৰ্জ অফ দ্য কেপাচিটৰ V = CV। তাৰপৰা কাৰেণ্ট ফৰ দ্য কেপাচিটৰ I = dq/dt। তাৰপৰা আমাৰ এইটো ইয়াৰ ডিফাৰেঞ্চিয়েট কৰিলোঁ, V naught বাহিৰে ওলাব sin omega t, তাৰপিছত sin omega t কৰিলে cos omega t, দেন V naught omega তোমাৰ cos omega t আমি sin 90 ডিগ্ৰী প্লাছ omega t লিখিব পাৰোঁ। ঠিক আছে, তাৰপিছত এনাৰ্জি ষ্ট'ৰ 0 to twice পাই হাফ CV²। তো এইমতে হাফ CV² জেগাত আমি V naught sin omega t হোল স্কোৱাৰ কৰি পেলাই আমাৰ কিমান ল'বগৈ, এনাৰ্জি ষ্ট'ৰ ইন 0 হ'ব। ঠিক আছে, পাৱাৰ আৰু এনাৰ্জি কেপাচিটৰ আৰু ইণ্ডাক্টৰৰ কাৰণে 0ই হয়, আমি ৰেজিষ্টেঞ্চনৰ কাৰণেহে আনচাৰ পাওঁ। ঠিক আছে, সেইটো কাৰণে এইটো সদায় 0 বুলি ধৰিয়ে ল'ব লাগে। কেপাচিটৰ আৰু তোমাৰ ইণ্ডাক্টৰ সদায় 0 হয়, পাৱাৰো 0 হয়, এনাৰ্জিও 0 হয়। তাৰপিছত নেক্সট তোমাৰ কুৱেশ্যনটো আছে, দ্য মেগনেটিক সাসেপ্টিবিলিটি ইজ নেগেটিভ ফৰ, কোনটো কাৰণে নেগেটিভ হয়, আৰু এইটো মনত ৰাখিলেও ডাইমেগনেটিক মেটেৰিয়েলৰ কাৰণে নেগেটিভ হয়। ঠিক আছে, তাৰপিছৰ কুৱেশ্যনটো আছে এ স্কোৱাৰ লুপ। ঠিক আছে, তোমাৰ দি দিছে এ স্কোৱাৰ লুপ ABCD carrying a current I is placed near an coplanar with a long straight conductor XY carrying a current I. The net force on the loop will be, the net force on the loop will be, data তুমি চোৱা the net force on the loop বুলি কওঁতে যদি for parallel current conductor কাৰণে তুমি চোৱা mu naught by twice pi I1 I2 by R into L, then for যদি AB কাৰণে তুমি চোৱা, যদি AB কাৰণে তুমি চোৱা কিমান পাবাগে, mu naught by twice pi I by L by 12 পাই আছোঁ এট্ৰাকশ্যন। নেক্সট যদি চাওঁ তাৰ কাৰণে ৰিপালশ্যন পাম, then net force on the loop যদি আমি উলিয়াব যাওঁ F1 - F2 = আমি এইটো আমি এক্সপ্ৰেশ্যন পাই যামগৈ, টুৱাইচ mu naught I LI by 3 pi, আমাৰ এইটো এক্সপ্ৰেশ্যন ওলাই যাব। ঠিক আছে, তাৰপিছত নেক্সট চোৱা এতিয়া a uniform rope of length L and mass M1 hangs vertically from a rigid support. A block of mass M2 is attached to the free end of the rope. A transverse pulse of the wavelength λ1 is produced at the lower end of the rope. The wavelength of the pulse when it reaches the top of the rope is λ2. The ratio of λ2 by λ1 is, আমি চাবলৈ যদি যোৱা স্পীড অফ দ্য ট্ৰেন্সভাৰ্চ ৱেভ আমাৰ T by mu, তাৰপৰা mg by mu পাই আছোঁ। ৱেভলেংথ অফ দ্য ট্ৰেন্সভাৰ্চ ৱেভ আমি T by পাওঁ, তাৰপৰা আমাৰ λ প্ৰপৰ্চনেল টু √m হ'ব। তেনেহ'লে ৱেভলেংথ অফ দ্য লোৱাৰ এণ্ড প্ৰপৰ্চনেল টু m2 and the top end proportional to √m1 plus m2. Then ratio of the wavelength of λ2 by λ1 equal to √m1 plus m2 by m2. ঠিক আছে, এইটো আমাৰ এক্সপ্ৰেশ্যন হৈ আছে। তাৰপিছত চোৱা when an alpha particle of mass m moving with a velocity v bombards on a heavy nucleus of charges Zd, its distance of the closest approaches from the nucleus depends on m. এতিয়া চাবলৈ গ'লে কাইনেটিক এনাৰ্জি অফ পাৰ্টিকল K = ½ mv², দেন ইলেক্ট্ৰষ্টেটিক পটেঞ্চিয়েল এনাৰ্জি অফ দ্য কম্বিনেশ্যন তোমাৰ এইটো হৈ আছে। তেনে ক্ল'জেষ্ট এপ্ৰ'চেছ অফ দ্য কাইনেটিক এনাৰ্জি অফ দ্য পাৰ্টিকল কনভাৰ্ট ইনটু ইলেক্ট্ৰিক পটেঞ্চিয়েল এনাৰ্জি অফ দ্য চিষ্টেম। তেনেহ'লে কাইনেটিক এনাৰ্জিটো ক'লে কনভাৰ্ট হ'ব, পটেঞ্চিয়েললৈ কনভাৰ্ট হ'ব, তাৰপৰা R = আমি এইটো পাম। ঠিক আছে, ক্ল'জেষ্ট এপ্ৰ'চেছ বুলি ক'লে কাইনেটিক আৰু পটেঞ্চিয়েল দুটা ইকুৱেল হ'ব, সেইটো মনত ৰাখিবা খালি। তাৰপিছত নেক্সট আছে 35 নম্বৰ কুৱেশ্যনটো আছে তোমাৰ, এইটো ৰোটেশ্যন মোশ্যন চেপ্টাৰৰ পৰা আহিছে। এই ডিস্ক এইটো SC হ'ব লাগিছিলে, এণ্ড এ স্পেয়াৰ অফ ছেম ৰেডিয়াছ but different masses roll off on two inclined planes of the same altitude and length. Which one of the two objects get to bottom of the plane first? তো এটা কথাটো কি হৈ আছে, তুমি এতিয়া কোনটো বটম প্লেন ফাৰ্ষ্ট পামগৈ। তুমি চাবলৈ গ'লে both the inclined planes have same altitude and length। ঠিক আছে, এক্সিলাৰেশ্যন অফ দ্য ৰলিং অবজেক্ট আমি এইটো পাই থৈছোঁ, তাত ভেলুখিনি বুলি কওঁতে আৰু চাবলৈ যোৱা, তাৰপৰা যদি তুমি টি উলিয়াব যোৱা
T proportional to root over 1 plus k square by r square পাবা ইয়াতে k square r square for disk হয় half and k square by r square for sphere কাৰণে 2/5 হয় তো ইয়াত এতিয়া আমি যদি চাবলৈ যাওঁ k square by ইয়াত যদি তুমি disk longer time to reach the bottom of the inclined plane যদি চাবলৈ যোৱা গতিকে স্ফিয়াৰতকে 2/5 হলে 0.4 আৰু ইফালে 0.5 গতিকে ডিস্কত টাইম বেছি লাগে 0.5 লাগি যাব তেনেহ'লে আমাৰ কোনটো হ'বগে আনসাৰটো কি হ'বগে ডিস্ক হ'ব তাৰ পিছৰটো চোৱা 38 নম্বৰ কোৱেশ্চনটো চোৱা তোমাক দিছে কি from a disk of radius capital R mass m a circular hole of diameter capital R whose rim passes through the center is cut what is the moment of inertia of the remaining part of the disk about a perpendicular axis passing through the center তাৰ কাৰণে যদি চাবলৈ যোৱা চাবলৈ গ'লে তো এতিয়া তুমি এফালে চোৱা যে ইয়াত moment of inertia of the original disk equal to mr square by 2 then mass of the moved portion is to পাই আছো m/4 হ'বগে না then যদি মাছটো যদি moment of inertia remove কৰি দিওঁ from তেনেহ'লে আমি তাৰ পৰা half m/4 এটো পাই আছো তো এতিয়া mi of removed portion c1 is parallel axis then মই যদি parallel axis formula use কৰিলো then I c2 plus mr square লগত mx square আহিব তো এইখিনি তুমি কৰোতে তো তুমি এতিয়া moment of inertia of the remaining part was equal to mr square by 2 তো তুমি 13/32 mr square পাই যাবা তাৰ পিছত নেক্সট যোৱা a long solenoid has 1000 turns when a current of 4 ampere flows through it the magnetic flux linked with each turn of the solenoid is 4 to 10 - 3 Weber. The self-induction of the solenoid is তোমাৰ চাবলৈ গ'লে self-induction of the solenoid is চাবলৈ যোৱা Li equal to L N by I হৈ আছে the total flux linked with the solenoid 4 Weber the total flux link is Li equal to আমাৰ ওলাই যাব হৈছে বুজি পাইছা তাৰ পিছৰ কোৱেশ্চনটোত গৈ আছো what is the minimum velocity with which a body of mass m must enter a vertical loop of radius capital R so that it can complete the loop তো এটা চাবলৈ যাওঁতে resultant force acting on the body at highest point mv square by r to mg minus r in order to complete the vertical circle at least once r may be zero লগে লগে তো কনজাৰ্ভেশ্যন অফ যদি মোমেণ্ট এনাৰ্জি এক্সপ্ৰেশ্যন লৈ লোৱা দেন বটমত আৰু টপ মষ্টত যদি ফৰ্মুলা চোৱা তো এইটো হ'বগে ইয়াৰ পৰা আমাৰ ভি ইকুৱেল টু √5gr এনেও তুমি যে হ'ল এইটো আমিতো ইয়াত কৰি দেখুওৱা হৈছে কিন্তু যেতিয়া আমি গ্ৰেভিটেশ্যনেলৰ আমি থিয়ৰী পঢ়োতে আমাৰ একচুৱেলি টপ আৰু বটমত মিনিমাম ভেলোচিটি এক্সপ্ৰেশ্যন √5gr তোমাৰ টপ পইণ্টত আৰু বটমৰ √2gr আমাৰ এইটো ডাইৰেক্ট আমি তাত প্ৰুফ কৰিয়ে দিয়া হয় এইটো প্ৰুফ কৰোৱাই থাকে এনচিআৰটিতে আছে গতিকে এইটো মনত ৰাখিলে তোমাৰ হৈ যায় কৰিবলগীয়া নাই এইটো তাৰপিছত চোৱা নেক্সট the molecules of a given mass of a gas have RMS velocity 200 meter per second at 27 degrees Celsius and 1 to 10⁵ Newton per meter square pressure. When the temperature and the pressure of the gas are respectively 127 degree and 0.05 to 10⁵ Newton meter square, the RMS velocity of its molecule in কথাটো হৈ আছে RMS velocity of the gas আমাৰ √3RT/m তেনেহ'লে আমাৰ 27 ডিগ্ৰী 127 ডিগ্ৰী কাৰণে যদি আমি কৰোঁ সেইমতে আমি কৰিলে 400/√3 মিটাৰ পাৰ ছেকেণ্ড আমি পাই যাম ঠিক আছে তাৰপিছত নেক্সট গৈ আছো the charge flowing through resistance capital R varies with time t and t is q equal to at minus vt square where a and b are positive constant the total heat produced in R is চাবলৈ গ'লে কথাটো কি হৈ আছে charges flowing through the resistor is at minus vt square
Then current flowing through the resistor I equal to dq by dt equal to ddt of at minus bt square, a minus twice bt. The current starts at t equal to 0 and flows up t equal to a by twice b. তো এতিয়া আমি ইয়াৰ পৰা আমাক হিট প্ৰডিউচাৰ লাগে, হিট প্ৰডিউচাৰৰ কাৰণে ডি এইচ ইকুৱেল আই স্কোৱাৰ আৰ ডিটি ফৰ্মুলা আছে। দেন টোটেল হিট প্ৰডিউচ ইন দ্য ৰেজিষ্টৰ এইচ ইকুৱেল টু ৰুট অভাৰ ডি এইচ ইণ্টিগ্ৰেশ্যন ডি এইচ। তো 0 টু আমি ভেলু পাই দিছোঁ টি ইকুৱেল টু 0 টু টি ইকুৱেল টু এ বাই টুৱাইচ বি, এই দুটা মেক্সিমাম উলিয়াই থোৱা আছে এই দুটা। দেন সেইমতে 0 টু এ বাই টুৱাইচ বি সেইমতে কৰিলে, সেইখিনি কৰি পেলাই কেলকুলেশ্যন কৰিলে আমাৰ এ কিউব আৰ বাই 6b পাম। ঠিক আছে, কিন্তু কৰিব লাগিব, নিজে কৰিব লাগিব হা। ষ্টেপটো কেনেকৈ হ'ল কৰিব লাগিব। তাৰপিছত নেক্সট কুৱেশ্যনটো আছে এ ৰেফ্ৰিজিৰেটৰ ৱৰ্কছ between 4 degrees Celsius and 30 degrees Celsius. It is required to remove 600 calories of heat every second in order to keep the temperature of the refrigerator space constant. And the power required is চাবলৈ গ'লে এটা coefficient of performance of the refrigeration আমি পাই আছোঁ 277 বাই পাই আছোঁ আমি T2 minus T1 ফৰ্মুলা ইউজ কৰি। তাৰ coefficient of performance of the refrigerator আমি Q2 by W মানে W ইকুৱেল টু উলিয়ালোঁ। তেনেহ'লে work done per second is nothing but power equal to কিমান আৰু দুইটা মাল্টিপ্লাই কৰি দিলে আমাৰ হৈ গ'ল, মাল্টিপ্লাই কৰিলে আমাৰ পাৱাৰটো পাই যাম। তাৰপিছত নেক্সট কুৱেশ্যনটোত গৈ আছোঁ এ ইউনিফৰ্ম চাৰ্কুলাৰ ডিস্ক অফ ৰেডিয়াছ দি দিছে চোৱাচোন। এট ৰেষ্ট ইজ ফ্ৰী টু টাৰ্ণ এবাউট এন এক্সিছ which is perpendicular to its plane and passes through its center. It is subjected to a torque which produces a constant angular acceleration of 2.0 radian per second square. Its net acceleration in meter per second square at the end of 2.0 is তেতিয়া চোৱা তই যদি চাবলৈ যোৱা the disk is rotating about its natural axis হৈছে। the tangential acceleration at equal to r alpha, then radial and centripetal acceleration AR equal to r omega square formula use কৰোঁ। the tangential and radial acceleration are perpendicular to each other, then net equal to at square plus AR square কেলকুলেশ্যন কৰিলোঁ ওলাই যাব হৈছে। তাৰ পিছৰ কুৱেশ্যনটো তোমাৰ দেখিছোঁ মই মেথছিং কলমটো মেথ কৰিব দিছে, কলমটো মেথ কৰিব দিছে তোমাক। এতিয়া তোমাক দি দিছে কলমনত তোমাৰ দিছে এম মান দিছে আৰু ইয়াত কোনটো কনভেক্স কোনটো মিৰৰৰ কিমান হ'ব সুধিছে। ঠিক আছে, এইটো চোৱা আৰু এতিয়া এম যদি গ্ৰেটাৰ দেন 1 হয় ইণ্ডিকেটছ মেগনিফাইড ইমেজেছ, যদি সৰু হয় ডিমিনিছড ইমেজেছ হ'ব। তো এতিয়া কোনটো দিয়ে ডিমিনিছ কোনে দিব, কনভেক্সে দিয়ে, কনকেভে কি দিয়ে মেগনিফাইং দিয়ে। ঠিক আছে, তেনেহ'লে এতিয়া গ্ৰেটাৰ দেন 1 আৰু লেছ দেন 1ৰ কাৰণে এইটো ধৰি লওক এই দুটাৰ কাৰণে ওলাই গ'ল। ঠিক আছে, আৰু এজ পাৰ চাইন কনভেনশ্যন পজিটিভ মেগনিফিকেশ্যন ইণ্ডিকেটছ আপৰাইট আৰু ভাৰ্চুৱেল ইমেজেছ। তো এতিয়া আৰু নেগেটিভে কিমান দিয়ে তোমাৰ ইনভাৰ্টেড আৰু ৰিয়েল ইমেজেছ। ঠিক আছে, তো কনকেভে সদায় তোমাক কি দিব, কনকেভে সদায় মানে তোমাৰ মেগনিফাইড ডিমিনিছ দিব। ঠিক আছে, ভাৰ্চুৱেল তোমাক ভাৰ্চুৱেল দিব, ৰিয়েল ভাৰ্চুৱেল আপৰাইট দিব। গতিকে ইয়াৰ পৰা তুমি এইটো আছে সেইটোৰ পৰা তুমি কনকেভ পাবা, আৰু বিটোৰ পৰা তুমি পাই আছা বিটোৰ পৰা তুমি কি পাবা কিউ কনকেভো পাবা, ৰিয়েল ইমেজো পাবা। ঠিক আছে, তো অপশ্যন আমাৰ কোনটো হ'বগৈ 3 নম্বৰ অপশ্যনটো আমাৰ হ'বগৈ। গতিকে এতিয়া আজি আমি এই তোমাৰ ইমানখিনি সময়ত আমি 2016ত নীটৰ যিটো ফেজ 1 আছিলে, ফেজ 1ত যিখিনি কুৱেশ্যনছ আহিছিলে গোটেই কুৱেশ্যনছখিনি আমি এটা এটাকৈ কুৱেশ্যনছখিনি চালোঁ, তাৰ চলিউশ্যনখিনিও চালোঁ, কি কেনেকুৱা ধৰণৰ কুৱেশ্যনছ আহিছে সেইখিনি আমি পঢ়িলোঁ। আছে সেইখিনি আমি ধুনীয়াকৈ চালোঁ। তো এতিয়া আমি আজি ইয়াতে এইখিনি আমি শেষ কৰিছোঁ। তো আশা কৰোঁ প্ৰতিজন ষ্টুডেণ্টৰে এই যিখিনি পেপাৰ মই ছল্ভ কৰি দিছোঁ ষ্টুডেণ্টখিনি বেনিফিট হ'ব। আৰু আমাৰ যিটো উদ্দেশ্য যে আমি ইয়াত থাকি নগাঁৱত পঢ়ি অসম তথা ভাৰতৰ ভিতৰত আমি নিজক প্ৰতিষ্ঠা কৰা যি লক্ষ্যত উপনীত হ'বলৈ আমি যত্ন কৰি আছোঁ, আশা কৰোঁ সকলো সফল হওক। ঠিক আছে, ধন্যবাদ।